ভারত বর্ষে সিএ লাগু হবে এই গ্যারান্টি আমরা আজকে মঞ্চ থেকে দিয়ে গেলাম নমস্কার প্রিয় দর্শক মই পার্থ বৰা পুনৰ প্ৰসংগ উত্থাপিত হৈছে নাগৰিকত্ব সংশোধনী আইনৰ অৰ্থাৎ কাৰ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ কেন্দ্ৰীয় মন্ত্ৰী শান্তনু ঠাকুৰে পশ্চিমবংগৰ 24 পৰগনা জিলাত ঘোষণা কৰিছে প্ৰতিশ্ৰুতি দিছে গ্যারান্টি দিছে 7 দিনৰ ভিতৰত দেশত প্ৰযোজ্য হ'ব নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা 5 বছৰ অতিক্ৰম কৰি গ'ল কেব কা হ'বলৈ অৰ্থাৎ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টলৈ ৰূপান্তৰ হোৱাৰ 5 বছৰ বাগৰি গ'ল কিন্তু আক্ষৰিক অৰ্থত এই আইনখন দেশত প্ৰণয়ন নহ'ল ইয়াৰ কাৰণটো হৈছে আইনখন যিহেতু স্বয়ংক্ৰিয় নহয় আইনখন প্ৰযোজ্য কৰিবলৈ ৰূপায়ণ কৰিবলৈ প্ৰয়োজন হয় কিছুমান বিধিৰ আৰু সেই বিধি প্ৰস্তুত কৰাৰ দায়িত্বত আছিলে গৃহ মন্ত্ৰণালয়ে আৰু গৃহ মন্ত্ৰণালয়ক 6 মাহৰ সময়সীমা সচৰাচৰ বান্ধি দিয়া হয় তেনেধৰণৰ আইনৰ বিধি প্ৰস্তুত কৰিবলৈ কিন্তু 6 মাহৰ সময়সীমা অতিক্ৰম কৰিলে প্ৰায় 9 বাৰ এক্সটেনশ্যন বিচাৰিলে গৃহ মন্ত্ৰণালয়ে 9 বাৰ এক্সটেনশ্যন বিচৰাৰ পিছত এইবাৰ কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় জাহাজ আৰু বন্দৰ মন্ত্ৰী বন্দৰ বিভাগৰ ৰাজ্যিক মন্ত্ৰী শান্তনু ঠাকুৰে পশ্চিমবংগত গেৰাণ্টি দিছে 7 দিনৰ ভিতৰত নাগৰিকত্ব সংশোধনী আইন কাৰ্যকৰী হ'ব অৰ্থাৎ বিধি ৰূপায়ণ হ'ব আৰু বিধি ৰূপায়ণ যেতিয়া গৃহ মন্ত্ৰণালয়ে বিধি ৰূপায়ণ কৰিব সেই বিধিসমূহ তেওঁলোকে প্ৰেৰণ কৰিব লাগিব এখন সংসদীয় কমিটিক যিখনক কোৱা হয় পাৰ্লিয়ামেণ্টাৰী কমিটি অন চাব অৰ্ডিনেন্স লেজিছলেশ্যন সেই কমিটিখনে সেই বিধিসমূহক অনুমোদন জনাব আৰু অনুমোদন জনোৱা মাত্ৰকে বাংলাদেশ পাকিস্তান আৰু আফগানিস্তানৰ পৰা ধৰ্মীয় অত্যাচাৰৰ বলি হৈ ভাৰতলৈ পলায়ন কৰা সংখ্যালঘু লোকসকল যিসকলে 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বে পলায়ন কৰিলে তেওঁলোকে স্বয়ংক্ৰিয়ভাৱে অট'মেটিকেলি ভাৰতৰ নাগৰিকত্ব লাভ কৰিব অৰ্থাৎ বাংলাদেশৰ পৰা ভাৰতবৰ্ষলৈ অসমলৈ তথা ভাৰতবৰ্ষলৈ ধৰ্মীয় অত্যাচাৰৰ বলি হোৱা যিসকল লোক তেওঁলোকে ভাৰতীয় নাগৰিকত্ব লাভ কৰিব আৰু বিধি প্ৰণয়ন হোৱাৰ পিছত প্ৰথমগৰাকী বাংলাদেশী হিন্দুৱে বা এই চুবুৰীয়া দেশসমূহৰ সংখ্যালঘু লোকসকলে ভাৰতলৈ পলায়ন কৰা নাগৰিকত্ব প্ৰথমগৰাকীয়ে লাভ কৰাৰ মুহূৰ্ততে নস্বাত অৰ্থহীন হৈ পৰিব পেলনীয়া কাগজ হৈ পৰিব অসম চুক্তি 1985 চনৰ 14 আৰু 15 আগষ্টৰ মাজনিশা স্বাক্ষৰিত অসম চুক্তিত 1971 চনৰ 25 মাৰ্চক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰা হৈছিলে চৰ্ত সাপেক্ষে আৰু 1975 চনৰ পিছত অহা বাংলাদেশৰ পৰা অহা যিকোনো ধৰ্মৰ লোকক অবৈধ বিদেশী হিচাপে গণ্য কৰাৰ এক সহমতত পদু অসম ছাত্ৰ সন্থা আৰু কেন্দ্ৰীয় চৰকাৰ উপনীত হৈছিল আৰু এই সহমতৰ ভিত্তিতে নাগৰিকত্ব আইনত 6ক দফা সংযোজন কৰা হৈছিলে 6ক অসাংবিধানিক বুলি গণ্য কৰি 6ক খাৰিজ কৰিবলৈ ইতিমধ্যে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰা হৈছে আৰু এই বিষয়টো সাংবিধানিক বিচাৰপীঠে এই বিষয়টোৰ সন্দৰ্ভত শুনানি সমাপ্ত কৰি জাজমেণ্ট ৰিজাৰ্ভ কৰি ৰাখিছে উচ্চতম ন্যায়ালয়ৰ 5জনীয়া সাংবিধানিক বিচাৰপীঠে আৰু ইয়াৰ সমান্তৰালকৈ আমি দেখিছিলোঁ যেতিয়া নাগৰিকত্ব সংশোধনী আইন গৃহীত হৈছিল বিলখন গৃহীত হৈছিল 2019 চনৰ ডিচেম্বৰ মাহত আৰু তাৰ পিছত ৰাষ্ট্ৰপতি অনুমোদন লাভ কৰিছিল সমগ্ৰ ভাৰতবৰ্ষতে প্ৰতিবাদ কৰিছিল বিভিন্ন লোকে অসমত কিন্তু ইয়াৰ আগৰে পৰা নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 উত্থাপন হৈছিল তেতিয়াৰ পৰাই প্ৰতিবাদমুখৰ হৈ পৰিছিল অসমৰ বিভিন্ন দল সংগঠন অসমৰ বেলিকা প্ৰতিবাদৰ উদ্দেশ্যটো পৃথক আছিলে আৰু ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ প্ৰতিবাদৰ উদ্দেশ্য পৃথক আছিলে অসমৰ বেলিকা অসম চুক্তি নস্যাত হৈ যাব বা বাংলাদেশৰ পৰা অহা লোকক অসমত বৰ পীড়া পাৰি দিব ইয়াৰ সেই কথাৰ বিৰোধিতা কৰি অসমত প্ৰতিবাদ সাব্যস্ত হৈছিলে কিন্তু ভাৰতবৰ্ষৰ আন প্ৰান্তত প্ৰতিবাদৰ উদ্দেশ্য পৃথক আছিল ভাৰতবৰ্ষৰ আন প্ৰান্তৰ প্ৰতিবাদৰ উদ্দেশ্যটো আছিলে ধৰ্মৰ ভিত্তিত নাগৰিকত্ব প্ৰদান অসাংবিধানিক গতিকে বিজেপি চৰকাৰখনে এক অসাংবিধানিক কাম কৰিবলৈ গৈ আছে আৰু বিজেপিৰ চৰকাৰৰ এই বিধেয়কখন গৃহীত কৰি আইনলৈ ৰূপান্তৰ কৰা কাৰ্য অসাংবিধানিক বা ভাৰতৰ যি সংবিধানৰ প্ৰস্তাৱনা এই প্ৰস্তাৱনা যিসমূহ কথা উল্লেখ আছে এই কথাসমূহৰ পৰিপন্থী বুলি একাংশ লোকে বিশ্বাস কৰি ভাৰতৰ বিভিন্ন প্ৰান্তত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল অসমৰ বিলিকা সদৌ অসম ছাত্ৰ সন্থাৰ আনান ছাত্ৰ সংগঠনে বা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই বিধেয়কখনৰ আইনখনৰ বিৰোধিতা কৰিছিল কাৰণ এই আইনখনে অসমত
অসমক বাংলাদেশীৰ চৰণীয়া পথাৰ হিচাপে পৰ্যবেক্ষিত কৰিব বুলি তেওঁলোকে ধাৰণা কৰি লৈছিল বা তেওঁলোকে ভাবে গতিকে ইয়াৰ প্ৰতিবাদ কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল প্ৰতিবাদ তীব্ৰত হৈ পৰিছিল পাঁচজন লোকৰ গুৱাহাটীত বা অসমৰ বিভিন্ন প্ৰান্তত মৃত্যু হৈছিল পুলিচৰ গুলীচালনাত পাঁচজন লোকৰ সেই প্ৰতিবাদত মৃত্যু হৈছিল আৰু সেই প্ৰতিবাদ যদিও হাম কাটিলে আৰু প্ৰতিবাদত অংশগ্ৰহণ কৰা বহু লোকে যিটো দলে সেই আইনখন প্ৰণয়ন কৰিছিল সেই দলটোতে যোগদান কৰিলে অন্যতম উদাহৰণ হৈছে দীপাংক নাথ সেই কা বিৰোধী আন্দোলনৰ এখন সক্ৰিয় সদস্য আছিল আছুৰ সভাপতি আছিল তেওঁ এতিয়া কাৰ সমৰ্থন কৰাৰে পৰিস্থিতিত উপনীত হৈছে কাৰণ তেওঁ বিজেপিত যোগদান কৰিছে গতিকে তেনে ক্ষেত্ৰত কবলৈ গলে যোৱা পাঁচটা বছৰত ব্ৰহ্মপুত্ৰ বুকুৱেদি বহু পানী বাগৰি গ'ল কাৰ বিৰোধিতা কৰা বহু নেতাই বিজেপিত যোগদান কৰি আজি কাৰ সপক্ষে মন্তব্য কৰি আছে অসম চুক্তি নস্যাত হলেও তেওঁলোকৰ কবলগীয়া একো নাই মূল কথাটো হৈছে অসম চুক্তি এক ধৰণে নস্যাত হৈ যাব যদিহে যিদিনাখনেই প্ৰথমজন বাংলাদেশৰ পৰা বা আফগানিস্তানৰ পৰা পাকিস্তানৰ পৰা পলায়ন কৰা নাগৰিকে সংখ্যালঘু নাগৰিকে ধৰ্মভিত্তিত নাগৰিকত্ব লাভ কৰিব এই আজি আইনখনেই আইনখনত বিধিৰ প্ৰয়োজন কাৰণ যি যিসকলক নাগৰিকত্ব দিয়া হ'ব তেওঁলোকে প্ৰমাণ কৰিব লাগিব তেওঁলোকে বাংলাদেশত ধৰ্মীয় অত্যাচাৰৰ বলি হৈছে এতিয়া তেওঁলোকে ধৰ্মীয় অত্যাচাৰৰ বলি হোৱাৰ প্ৰমাণ কেনেকৈ দিয়ে বা প্ৰমাণ দিয়া গোটেই বিষয়সমূহ বিধিসমূহত কেনেকৈ উল্লেখ থাকে সেয়া লক্ষণীয় হ'ব তাৰ কাৰণে আমি অপেক্ষা কৰিব লাগিব কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে বা চৰ্চা লাভ কৰা বিষয়টো হৈছে নাগৰিকত্ব সংশোধনী আইন কাৰ্যকৰী হ'ব কাৰ্যত অৰ্থাৎ বিধিসমূহ যিসমূহ বিধি সেই বিধি প্ৰস্তুত কৰাৰ কাম ইতিমধ্যে সমাপ্ত হৈছে বিধি প্ৰস্তুত কৰাৰ কাম হৈছে গৃহ মন্ত্ৰণালয়ে বিধি প্ৰস্তুত কৰি সংসদীয় কমিটিক পঠিয়াব সংসদীয় কমিটিৰ অনুমোদনৰ পিছতে ডিচিসকলৰ বা এছ ডি অ'সকলৰ সেই ধৰণৰ ক্ষমতা থাকিব তেওঁলোকে সেইসকল লোকৰ যি আবেদন নাগৰিকত্ব লাভৰ যি আবেদন নাগৰিকত্বৰ যি আবেদন সেই আবেদনসমূহ গ্ৰহণ কৰি চালি জাৰি চাই তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিব যিজন ব্যক্তি পলায়ন কৰি আহিছে বাংলাদেশৰ পৰা তেওঁ সঁচাকৈয়ে সংখ্যালঘু হয় অৰ্থাৎ হিন্দু বা খ্ৰীষ্টান হয়নে নহয় এই কথাও প্ৰমাণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰিব চাগৈ গতিকে বিধিসমূহত উল্লেখ থাকিব কেনেকৈ সেই ব্যক্তিজনক নিশ্চিত কৰিব পৰা যাব তেওঁ সংখ্যালঘু সম্প্ৰদায়ৰ আৰু তেওঁ সঁচাকৈ ধৰ্মীয় অত্যাচাৰৰ বলি হৈ এইখন দেশলৈ পলায়ন কৰিছে বিধিসমূহত সেইসমূহ উল্লেখ থাকিব কেনেকৈ উল্লেখ থাকে সেয়া আমি সময়ত গম পাম কিন্তু শান্তনু ঠাকুৰৰ সেই মন্তব্যৰ পৰা এটা কথা প্ৰতিপন্ন হৈছে এইবাৰো বিজেপিয়ে নিৰ্বাচনৰ আগে আগে 2019 চন নিৰ্বাচনৰ পূৰ্বে আইনখন প্ৰণয়ন কৰিলে আৰু এইবাৰ নিৰ্বাচনৰ আগে আগে এই আইনখন কাৰ্যত ৰূপায়ণ কৰিবলৈ আগবাঢ়িছে অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বেলিকা যিসমূহ অঞ্চল প্ৰটেক্টেড উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্য ছিক্স চিডুল সংবিধানৰ ছিক্স চিডুলৰ অধীনত সংৰক্ষিত বহু ৰাজ্য ট্ৰাইবেল ষ্টেট বহু ৰাজ্য সেইধৰণে সংৰক্ষিত বহু ৰাজ্যত সংবিধানৰ বিভিন্ন অনুচ্ছেদৰ অধীনত বিশেষ মৰ্যাদা প্ৰদান কৰা হৈছে বহু ৰাজ্যত আকৌ ILP প্ৰযোজ্য সেইধৰণে ILP বা সংবিধানৰ অনুচ্ছেদৰ যোগেদি সংৰক্ষিত সেই ৰাজ্যসমূহত কিন্তু CAA প্ৰযোজ্য নহয় অসমৰ বেলিকা বড়োলেণ্ডত CAA প্ৰযোজ্য নহয় বা কাৰ্বি আংলঙত CAA প্ৰযোজ্য নহয় বাকীবোৰ অঞ্চল যিসমূহ অঞ্চল অ'পেন সেই অঞ্চলসমূহত CAA প্ৰযোজ্য হ'ব অৰ্থাৎ সেই অঞ্চলসমূহত বাংলাদেশৰ পৰা পলায়ন কৰা ধৰ্মীয় সংখ্যালঘু লোকসকলে নাগৰিকত্ব লাভ কৰিব আৰু এবাৰ নাগৰিকত্ব পোৱাৰ পিছত তেওঁলোকে কেৱল অসমতে নহয় ভাৰতবৰ্ষৰ সকলো ৰাজ্যতে তেওঁলোকক ভাৰতীয় নাগৰিক হিচাপে গণ্য কৰা হ'ব আন আন ভাৰতীয় নাগৰিকে ভাৰতবৰ্ষত যি ধৰণৰ সুবিধাসমূহ লাভ কৰে এওঁলোকে সেই সুবিধাসমূহ লাভ কৰিব গতিকে এক অতি জটিল সন্ধিখন এই সন্ধিখনৰ ৰাজনৈতিক দলসমূহে কেনেদৰে মন্তব্য প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব কিন্তু এটা কথা ঠিক নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ পূৰ্বেই কিন্তু CAAৰ বিধি আহি যাব আৰু কাৰ্যত নাগৰিকত্ব সংশোধনী আইন প্ৰযোজ্য হ'ব এই বাতৰিয়ে শিৰোনাম দখল কৰাৰ কাৰণে এই বাতৰিৰ এক বিশ্লেষণ আগবঢ়ালোঁ কেনে পালে জনাব আপোনালোকৰ মন্তব্য আপোনালোকেও মন্তব্য কৰিব আমাৰ ইউটিউব চেনেলৰ ফেচবুকৰ যোগেদি আপোনালোকে কমেণ্ট বক্সত মন্তব্য কৰিব পাৰিব CAA সন্দৰ্ভৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট কেৱল CAA নহয় আন আন সকলো দেশ ৰাজ্য বিশ্বৰ বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ